নমস্কাৰ বন্ধু বান্ধৱী সকল, ডিজিটেল নগাঁও জুলিলৈ স্বাগতম জানাইছোঁ। যদি মোৰ চেনেলত নতুনকৈ আহিছে, স্ক্ৰীণত দিয়া ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব। বহুতে মোক কমেণ্ট কৰি আছিলে আত্মসহায়ক গোটৰ মই প্ৰচিডিং লিখি বহুত মানে ভিডিঅ' বনাইছোঁ, কিন্তু কিছুমানে কৈ আছিলে ক্লিয়াৰকৈ মানে হোৱা নাই, ভিডিঅ'টো ক্লিয়াৰ হোৱা নাই, ভালকৈ লিখিব পৰা নাই। তো মোক মই আকৌ বনাইছোঁ, আপোনালোকে চাই ল'ব, আৰু যদি ক্লিয়াৰকৈ নহয় মোক কমেণ্ট কৰিব। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে লিখিলোঁ সাপ্তাহিক সভা, তাৰপিছত ইয়াত লিখিলোঁ সদস্যক, সভাৰ স্থান, তাৰিখ, বাৰ, সভাৰ সংখ্যা, সময়, কাৰ্যসূচী। কাৰ্যসূচীত লিখিলোঁ 1 নম্বৰ প্ৰাৰ্থনা, 2 নম্বৰ উপস্থিত আৰু পৰিচয়, 3 নম্বৰ সভানেত্ৰীৰ মানে সভানেত্ৰীৰ আসন গ্ৰহণ, 4 নম্বৰ পূৰ্বসভাৰ প্ৰতিবেদন, পাঠ আলোচনা, 5 নম্বৰ সঞ্চয় আৰু 6 নম্বৰ অন্যান্য। আকৌ ইয়াত লিখিছোঁ চাওক, সভাত সংগ্ৰহ হোৱা সঞ্চয়ৰ পৰিমাণ টকাত। তো ইয়াত পৰিমাণটো লিখি ল'ব, আপোনালোকৰ 20 টকাকৈ বা কিমানকৈ লয়, 20 টকাকৈ কিমান হয় হ'ব এইটো লিখি ল'ব। যেনেকৈ আমাৰ ধৰক 20 টকাকৈ 200 টকা হ'ব, 200 টকাটো লিখি ল'ম। সভাত আদায় দিয়া ঋণৰ পৰিমাণ, তো আপোনালোকে যদি কাৰোবাক ঋণ দিছে ঋণৰ পৰিমাণটো লিখি ল'ব। তাৰপিছত মূলধন, আপোনালোকৰ মূলধনটো কিমান ঘূৰাই দিছে এইটো লিখিব। তাৰপিছত সুদ, সুদ কিমান টকা দিছে এইটো লিখিব। তাৰপিছত লিখিব মুঠ ঋণৰ অনুমোদন, মানে মুঠ কিমান টকা ঋণ দিছে এইটো লিখি ল'ব টোটেল। তাৰপিছত প্ৰস্তাৱসমূহ, 1 নম্বৰ প্ৰস্তাৱটো মই লিখিলোঁ, অ মোৰ আপোনাৰ দেশ জাতীয় সংগীতেৰে আজিৰ সভা আৰম্ভ কৰা হয়। 2 নম্বৰ প্ৰস্তাৱ, আজিৰ সভাত সকলো সদস্যই উপস্থিত থাকি নিজৰ নিজৰ পৰিচয়সমূহ দাঙি ধৰে। 3 নম্বৰ, আজিৰ সভাত অস্থায়ী সভানেত্ৰী হিচাপে সভাৰ সভানেত্ৰীৰ আসন গ্ৰহণ কৰি কাৰ্যসূচী চলাই নিয়ে। 4 নম্বৰ লিখিলোঁ, আজিৰ সভাত সম্পাদিকাই ঋণৰ বিষয়ে বুজাই কয় আৰু গোটৰ নিয়ম নীতি মানি চলিবলৈ অনুৰোধ জনায়। তো গম পালে 4 নম্বৰটো যিটো আপোনালোকৰ উদ্দেশ্য হ'ব এইটো লিখি ল'ব। 5 নম্বৰ প্ৰস্তাৱটো হ'ব, আজিৰ সভাত সকলো সদস্যই সাপ্তাহিক সঞ্চয় ধৰক আপোনালোকে যদি 20 টকাকৈ হয় 10 গৰাকী, তেতিয়াহ'লে 200 টকা স্থায়ী সভানেত্ৰীৰ হাতত জমা দিয়ে। 6 নম্বৰটো হ'ব, আজিৰ সভাত স্থায়ী সভানেত্ৰীয়ে অহা সভা, মানে অহা সভা কাৰ ঘৰত হ'ব এইটো নামটো লিখি তেওঁৰ বাসগৃহত লিখি হ'ব বুলি জনায়। তাৰপিছত শেষত সকলো সদস্যই ৰাষ্ট্ৰীয় সংগীত গাই সভা ভংগ কৰে। তাৰপিছত লিখিব সভাত উপস্থিত সদস্যাৰ সহী, আপোনালোকৰ 10 গৰাকী হ'লে 10 গৰাকী ইয়াত ছিগনেচাৰ কৰাই ল'ব। তাৰপিছত ইয়াত আপোনালোকৰ সভানেত্ৰীৰ চিলটো মাৰিব আৰু ইয়াত আপোনালোকৰ সম্পাদিকাৰ চিলটো মাৰিব। তো গম পালে, আশা কৰোঁ মোৰ ভিডিঅ'ৰ গোটেইখিনি কথা আপোনালোকে বুজি পাইছে। মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।